नमस्कार अहम टुडेर मजियाले स्वागतम जनाइछु। ए बातरीतो आमाले प्रेरण करिसे देरगांवर आमार सांबादिक रंजन कलिताय। कलितार ए बातरीजुर जरियते आमी एटा कथा स्पष्ट भावे देखिसु जे ब्रह्मपुत्रर जितु पानी आमार एटिया बाही आहिसे हे पानी पानीर परा एबिली गांवर जिखिनि देरगांवर ফ্লাড এফেক্টেড এরিয়ার মানুহ আছে এই মানুহখিনি যে ভয় খাইছে আতঙ্কত তেওঁলোকে ভুগিছে এই কথা খাটাং কারণ দেৰগাঁৱৰ পৰা প্ৰায় 6 কিলোমিটাৰ নিলগত অৱস্থিত কেবাখনো গাঁৱত অখিল ভাৰতীয় পত্ৰকাৰ মহাসভাৰ সভাপতি শ্ৰী সত্যজিৎ হাজৰিকা আৰু সম্পাদক জিয়াউদ্দিন আহমেদ আৰু তেওঁলোকৰ লগত এটা সজাতি দল এইসমূহ জেগালৈ পৰিদৰ্শন কৰিবলৈ গৈছিল আৰু তেওঁলোকে ৰাইজৰ দুৰ্গতিৰ কথা বুজ ল'লে আৰু গাঁওসমূহৰ মানুহৰ লগত তেওঁলোকে কথা বতৰা কৰি এটাই কথা দেখিছে যে ব্ৰহ্মপুত্ৰৰ যিটো পানী এই পানীলৈ তেওঁলোকে বিৰাটেই ভয় খাইছে কাৰণ বিগত সময়ছোৱাত লকডাউনৰ কাৰণে গাঁৱৰ ৰাইজসকলৰ আৰ্থিকভাৱে তেওঁলোকে বৰ দুৰ্বল হৈ আছিলে আৰু এতিয়া যদি ব্ৰহ্মপুত্ৰৰ পানী আহে তেওঁলোকে গাঁৱৰ ৰাইজসকলে গাঁৱৰ মহিলাসকলে ওলাই আহিছে যে আমাৰ এইবুলি যদি পানী হয় তেতিয়াহ'লে ব্ৰহ্মপুত্ৰৰ পানীৰ পৰা তেওঁলোকে কেনেকৈ তেওঁলোকৰ ঘৰখন বচাব সেই তাক লৈ বিৰাটেই চিন্তিত হৈ আছে তেওঁলোক। আৰু দেৰগাঁৱৰ এই দাঁতিকাষৰীয়া যিটো সমষ্টি মাজুলী সমষ্টি আৰু দেৰগাঁও সমষ্টি এই দুয়োটা সমষ্টি এই দেৰগাঁৱৰ পৰা 6 কিলোমিটাৰ দূৰতে অৱস্থিত আৰু গতিকে যি সময়ত মাজুলী সমষ্টিত আমাৰ অসমৰ মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল তেখেতে তাৰ MLA হিচাপে আছে আৰু বিজয় হৈছিল আৰু এইবুলি তেওঁলোকে ভাবিছে যে সৰ্বানন্দ সোণোৱালে তেওঁলোকক সহায় কৰিব যাতে বানপানীৰ সময়ত আগতে যেনেকৈ সহায় পাইছিলে তাতকৈ এইবুলি বেছি পাব বুলি তেওঁলোকে আশাবাদী। আৰু দেৰগাঁও সমষ্টিৰ ৰাইজসকলেও সেই একেটাই কথা যে আমাৰ এই দুৰ্গতি যদি আহে তেওঁলোকক সহায় হাত বঢ়াবলৈ আগবঢ়াবলৈ প্ৰশাসনক অনুৰোধ কৰিছে। ধন্যবাদ। আৰু আমাৰ অখিল ভাৰতীয় পত্ৰকাৰ মহাসভাৰ সত্যজিৎ হাজৰিকাৰ পৰা দুআষাৰ শুনোৱা হওক। ধন্যবাদ। দেৰগাঁৱৰ সীমাময় অঞ্চল আজি এই সীমাময় অঞ্চলত বৰলুইটৰ যি সংতাক চলাইছে বৰলুইটৰ সংতাকত যিসকল আমাৰ সীমাময়াত থকা ব্যক্তিসকলৰ যি দুৰ্দশা হৈছে তাৰ খবৰ লৈ পত্ৰকাৰ মহাসভা আহিছোঁ যে আমি চৰকাৰলৈ আহ্বান জনাওঁ যে এই যিসকল ৰাইজে কৰোণাৰ আতংকৰ সময়ত আকৌ বানপানীৰ আতংক হ'বলগীয়া হৈছে সেই বানপানী আতংক হোৱাৰ ব্যক্তিসকলৰ কাৰণে আৰু মানে গৰু ছাগলীৰ কাৰণে সকলো কাৰণে চৰকাৰে যেন সুব্যৱস্থা লৈ আমি পত্ৰকাৰ মহাসভাৰ তৰফৰ পৰা চৰকাৰলৈ আহ্বান জনাওঁ।